ছাত্রী আৰু শিক্ষকৰ লুকাভাকু ঘৰত কোনো নথকাৰ সুযোগত দুগৰাকী ছাত্রীৰ সৈতে সাৰে লুকাভাকু খেলে হাতিঙিমাৰীৰ এজন কেমেষ্ট্ৰি শিক্ষকৰ কেমেষ্ট্ৰিয়ে জুকাৰিছে সৰ্বত্ৰে শিক্ষক এজন ছাত্রী দুগৰাকী সাংঘাতিক কেমেষ্ট্ৰি শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ মাজত ছাৰৰ কেমেষ্ট্ৰিৰ সৈতে মিলি গ'ল দুয়ো ছাত্রী উত্তেজিত হৈ ছাৰে ফটোকে তুলি থলে ভাবিছিল ইজনীৰ আঁৰত সিজনীৰ সৈতে লুকা ভাকু খেলি থাকিব ছ'চিয়েল মিডিয়াৰ যুগ দুয়োগৰাকীৰ ফটো ৰাজহুৱা হৈ গ'ল ছাৰে লগে লগে পলাই দিলে বিপৰীতে এগৰাকী ছাত্ৰীয়ে আত্মগ্লানী সহ্য কৰিব নোৱাৰি কৰিলে বিহপান হাতিঙিমাৰীৰ জ্ঞান বিকাশ একাডেমীৰ শিক্ষক আব্দুল লতিফৰ কান্দই জোকাৰিছে ছাত্ৰীৰ সৈতে নগ্ন ফটো ভাইৰেল হোৱাৰ পিছতে সন্ধানহীন হৈছে ছাৰ নিজ বিদ্যালয়ৰ ছাত্ৰীৰ সৈতে ছাৰৰ ইয়ে হৈ গ'ল ৰাইজৰ সন্দেহ কেমেষ্ট্ৰি আৰু বহুতৰ সৈতে গঢ়িছে লম্পট শিক্ষক আব্দুল লতিফে আৰক্ষীয়ে তদন্ত কৰি আছে কিন্তু ফটো মোবাইলে মোবাইলে ভাইৰেল হৈ পৰিছে ইতিমধ্যে মানকাচাৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট News18 Assam Northeast